Subscribe কৰক Aakhol the Assamese Kitchen channel to bell icon to press কৰক latest video notification প্ৰথমে পাবলৈ। Hello everyone, মোৰ Aakholলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজি মোৰ ৰেচিপি ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকলৈ আগবঢ়াম মাৰ হাতৰ কঁঠালৰ পিঠা আৰু এই কঁঠালৰ পিঠাবিধ খাই বহুত টেষ্টি লাগে। বলকচোন তেনেহলে ৰেচিপিটোলৈ আগবাঢ়ো। কঁঠালৰ পিঠা বনাবৰ কাৰণে মায়ে কঁঠালৰ ফুটাখিনিৰ পৰা গুটিখিনি আঁতৰাই এয়া এটা চৰিয়াত উলিয়াই লৈছে আৰু লগতে দিছে গাখীৰ আৰু এতিয়া কঁঠালৰ ফুটখিনি চেপি চেপি ৰসখিনি উলিয়াই লৈছে। গাখীৰ দি ল'লে ৰসখিনি উলিয়াবলৈ সুবিধা হয় আৰু ইয়াত এগিলাচতকৈ অলপ কম গাখীৰ ব্যৱহাৰ কৰিছে। ফুটখিনি নিজৰ হিচাপত ল'ব, আপুনি যিমানখিনি পিঠা বনাম বুলি ভাবে সেই অনুপাতে কঁঠালৰ ফুটখিনি ল'ব আৰু কঁঠালৰ ফুটখিনিৰ পৰা এনেকৈ ৰস উলিয়াব লাগিব যাতে ৰসখিনিৰ লগত কঁঠালৰ ফুটখিনি থাকি নাযায়। কঁঠালৰ ফুটখিনি ৰৈ গ'লে পিঠাটো খাবলৈ ভাল নালাগিব, সেইকাৰণে ভালদৰে যাতে আহবোৰ বা কঁঠালৰ ফুটবোৰ ৰখি নাযায় তেনেকৈ ৰসখিনি উলিয়াই লোৱা হৈছে। আৰু এয়া মায়ে গোটেইখিনি চেপি পেলাই ৰস উলিয়াই ল'লে। এনেকৈ কঁঠালৰ ৰস খায়ো বহুত ভাল লাগে। এতিয়া ৰসখিনিৰ লগত মিহলাব লাগিব যিকোনো ধৰণৰ পিঠাগুড়ি ল'লেই হ'ল। এয়া কোমল চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰা হৈছে আৰু দিয়া হৈছে অলপ ছ'ডা, অকণমান বেকিং ছ'ডা আৰু অলপ চেনি ব্যৱহাৰ কৰিব লাগিব। মায়ে আধা কাপ চেনি ব্যৱহাৰ কৰিছে আৰু এক চিকুট নিমখ দিছে। এতিয়া গোটেইখিনি ভালকৈ মিহলাই দিছে আৰু পিঠাগুড়িৰ পৰিমাণটো সানি থাকিব, জোখমতে দৰকাৰ পৰিলে দি থাকিব। ইয়াত আপোনালোকে পিঠাগুড়ি সলনি ময়দাও ব্যৱহাৰ কৰিবলৈ পাৰে। মন কৰিব বৰা চাউলৰ পিঠাগুড়িৰ বাহিৰে চব পিঠাগুড়ি ব্যৱহাৰ কৰিবলৈ পাৰিব। অলপ ঢিলা হৈ থকাত আৰু অলপ পিঠাগুড়ি দি ভালকৈ মিহলাই আছে। প্ৰয়োজন অনুসৰি লৈ থাকিব পিঠাগুড়ি। মিশ্ৰণটো ভালকৈ মিলাব লাগিব আৰু এয়া আৰু অকণ পিঠাগুড়ি যোগ কৰিছে অকণমান ঢিলা যেন পোৱাত। আৰু এয়া মিশ্ৰণখিনি তৈয়াৰ কৰি হৈ গৈছে। ইমানটো জোখতে ৰাখিব আপোনালোকে। এতিয়া গেছত কেৰাহী এটা গৰম কৰি লোৱা হৈছে আৰু দিয়া হৈছে ৰিফাইন তেল। তেল অকণমান সৰহকৈ লাগিব যিহেতু অলপ ডুবাই পেলাই ভাজিব লাগিব। আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰিব। কাষতে যোগাৰ কৰি লোৱা হৈছে মিশ্ৰণখিনি আৰু লগত লোৱা হৈছে এখন হেতা দিবলৈ সুবিধা হ'বৰ কাৰণে। এয়া প্ৰথমটো পিঠা ৰিফাইন তেলত দিছে আৰু এখন জালনা হেতাৰে অলপ লৰাই থাকিব। ফ্লেমটো ল' টু মিডিয়াম ৰাখিব আৰু এয়া উলটিয়াই দিছে পিঠাটো। এটা পিঠা হওঁতে 2 পৰা 3 মিনিট সময় লাগে। এয়া প্ৰথমটো পিঠা হৈ গৈছে। এয়া 2 নম্বৰটো পিঠা দিছে। এই পিঠাবিধ খাই সঁচাই বহুত টেষ্ট লাগে। কঁঠালৰ গোন্ধটোও আহে, গতিকে সঁচাই বেছি ভাল আৰু বহুত কোমলো হয়। আপোনালোকেও নিশ্চয় খাবচোন। এনেদৰে গোটেইখিনি পিঠা বনাই ল'ব। এটা
এটা এটা কৰি মায়ে গোটেইখিনি পিঠা বনাই এয়া হৈ গৈছে গোটেইখিনি। চাওকচোন কিমান সুন্দৰ লাগিছে দেখিবলৈ, নহয়নে? খাবলৈও বহুত ভাল লাগে আৰু কঁঠালৰ গোন্ধটো আহে যিহেতু বহুতেই টেষ্টি লাগে খাবলৈ। গতিকে নিশ্চয় আপোনালোকেও এবাৰ খাই চাব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। আজিৰ ৰেচিপিটো ইমানেই। যদি ভাল লাগিলে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আজিৰ ৰেচিপিটো ইমানেই। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।